Hello students, এই ভিডিওটোত আমি ডিসকাস কৰিম এবাৰ HSLC পৰীক্ষাত আহিব পৰা কেইটামান কোৱেশ্চন আনসাৰ। Question number 1. What did Lencho hope for? Answer. Lencho hoped for rain because his crops needed it. He wanted a good harvest to feed his family. তোমালোকে ভিডিওটো হেকলৈ চাই থাকা, বাকি কেইটা কোৱেশ্চনও ইম্পৰ্টেন্ট আছে। এই ভিডিওটোত 1টা লাইক হলে নেক্সট পার্ট আনিম।